নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ খুব ইম্পৰ্টেণ্ট কুৱেশ্যন কেইটামান আমাৰ বন্ধুবৰ্গই দিয়া, আপোনাৰ শিকি ভাল পাব আৰু ইম্পৰ্টেণ্ট বুলিয়েই কোৱা যায়, এইটো টাইপৰ কুৱেশ্যন আহে কাৰণে মই কৈছোঁ। আৰু কুৱেশ্যনটো চাওক, লিখা আছে, কিছুমান সামগ্ৰী 5 টকাত 6টা হিচাপে কিনে, 6 টকাত 5টা হিচাপে বিক্ৰী কৰে, কিমান শতাংশ লাভ হ'ব সুধিছে। 5 টকাত কেতিয়াবা 6টা বস্তু আপুনি কিনি পাইছে, আনহাতে কেতিয়াবা 6 টকাত 5টা বস্তুহে কিনিছে, এই হিচাপে কিনিছে আৰু বিক্ৰী কৰিছে, ইয়াত লাভৰ শতাংশ সিহঁতে কৈ দিছে, লাভ হৈছে বুলি পেলাই লাভৰ শতাংশ কিমান হ'ব সুধিছে। তো এনেকুৱা টাইপৰ হাজাৰটা আহক, আপুনি এটা নিয়ম শিকক, 5 টকাত 6টা বস্তু, 6 টকাত 5টা বস্তু, এইখিনি এটা এটা গুড হৈ আছে। 5 টকাত 6টা বস্তু কিনাটো, এইটো হৈছে কিনা মানে কিনাই দাম, ইয়াৰ এলচিএম ল'ব। 5 আৰু 6ৰ এলচিএম যদি লোৱা যায়, লখাগু যদি লোৱা যায়, 30ই হ'ব, 5 6 গুণ কিমান 30 হ'ব, মই এলচিএমটো বহালোঁ কিমান 30, এইটো হৈছে এলচিএম, মই লাগিলে ওচৰতে লিখি ৰাখিছোঁ, এইটো এলচিএম। এতিয়া চাওক, যেতিয়া নেকি কিনা এটা দাম হয়, 5 টকাত 6টা বস্তু কিনে, কিনাটো দাম, দামৰ ক্ষেত্ৰত টকাটো ওপৰত দিব, অৰ্থাৎ এই 5টো মই ওপৰত দিলোঁ আৰু বস্তুটো তলত দিব। সদায় মন কৰিব, বস্তু উলিয়াব দিলে বস্তুটো ওপৰত দিলোঁ হয়, টকাটো তলত দিলোঁ হয়। এতিয়া টকা উলিয়াব দিছে, 5 টকাটো ওপৰত দিছোঁ, বস্তুটো তলত দিছোঁ, ঠিক আছে। এই 6ৰ এলচিএমৰ মানক মই কাটিব পৰা সুবিধা আছে, গতিকে 5 বাৰ যাব, এইটো 5ৰ লগত এই 5টো যদি মই পূৰণ কৰি দিওঁ, 25 টকা কিনা দাম পৰিলে। আনহাতে এতিয়া মোৰ ইয়াক বিক্ৰী কৰিম, 25 টকাত কিনি মই বিক্ৰী কৰিম, ঠিক 6 টকাত 5টা বস্তু বিক্ৰী কৰিব যাওঁতে ইহঁতৰ এলচিএম হ'ব, ইহঁতৰ এলচিএম 6 আৰু 5ই আছে, গতিকে 30 হিচাপে আহিব ইয়াৰ এলচিএম। টকা কোনটো, 6 টকাটো হৈছে টকা, ওপৰত আহিব, বস্তুটো কিমান দিছে, 5টা বস্তু হ'ল, মই তলত দিলোঁ, 5ৰে 30ক যাব 6 বাৰ, 6 আৰু 6 মাল্টিপ্লাই কৰাৰ পিছত আমাৰ হৈ গ'লগৈ কিমান 30, 6 6 গুণ 36, 37 টকাত মই 25 টকাত কিনি 37 টকাত মই বিক্ৰী কৰিলোঁ, মোৰ লাভ হৈছে নে লোকচান হৈছে, নিশ্চিতভাৱে মোৰ লাভ হৈছে, কেইটকা লাভ হৈছে, তো প্ৰফিট এটা হৈ আছে, সেই প্ৰফিটটো হৈছে আপোনাৰ 11 টকা, বিকৰিবই লাগিব, 11 টকা পালোঁ। এতিয়া লাভেই হওক লোকচানেই হওক, ইয়াৰ যদি পাৰ্চেণ্টেজ লাগে, সদায় মূল মানটো বিচাৰে, কাৰণ কোনটো বস্তু মূল মান মানে হৈছে মুঠ বা কিনা দাম, কিনা দামৰ ওপৰত ভিত্তি কৰে, সেই হৈছে কিনা দামটো 25 টকা, পাৰ্চেণ্টেজ লাগে, পাৰ্চেণ্টেজত ওলাব লাগে, আমি 100 এটা মাল্টিপ্লাই কৰিব লাগিব, 25ৰে 100ক কেইবাৰ যাব, 4 বাৰ, এই 11 মাল্টিপ্লাই কৰাৰ পিছত প্ৰফিট পাৰ্চেণ্টেজ এটা পালোঁ, 44% হিচাপে প্ৰফিট আহিব, তাৰমানে বি অপশ্যন থকা এনচাৰটোৱে হ'ব শুদ্ধ এনচাৰ। এনেকুৱা টাইপৰ কুৱেশ্যন যিমানে নাকাটক আপুনি কৰিব পাৰিব। এবাৰ লিখিছে, এজন দোকানীয়ে 10 টকাত 200টা বাল্ব কিনে, 10 টকাকৈ 200টা বাল্বত কিনা দাম কিমান হ'ব, 2000 টকা, 10 টকাকে 200 বাল্ব কিনিলে কিমান টকাত, 2000 টকাত, কিনা বুলি কওঁতে ইয়াত কষ্ট প্ৰাইচ কিনা দাম হৈ গ'ল 2000 টকা। এতিয়া কৈছে, যদি 5টা বাল্ব ফিউজ হোৱাৰ বাবে পেলাই দিয়া যায়, আছিলে 200টা বাল্ব, 5টা বাল্ব পেলাই দিয়া হ'ল, 195টা বাল্ব থাকি যাব, বাকীখিনি বাল্ব 12 টকাকৈ বিক্ৰী কৰা হয়, অৰ্থাৎ বাকী বুলি কওঁতে 195টা, 5টাটো বেয়া হ'ল, এতিয়া 12 টকাকৈ যদি বিক্ৰী কৰা যায়, কিমান টকা মই বিক্ৰী কৰিলোঁ, এইটো হৈছে চেলিং প্ৰাইচ, কষ্ট প্ৰাইচটো ওপৰত থাকিলে এতিয়া চেলিং প্ৰাইচটো আমি পূৰণ কৰি দিওঁ, 195 এইছে 12, তাৎক্ষণিক আমাৰ পূৰণ হৈ যাব, 10 18 19, 2 এগুণ 2 একে 3, 1 5 গুণ 5 1 9 1 1 হিচাপে আহিব, 04, এইটো হ'ল 13, এইটো হ'ল 2 2 3 4 0 হিচাপে আহিব, অৰ্থাৎ বিক্ৰী কৰিলোঁ 2340 টকাত বিক্ৰী হ'ল। এতিয়া চাওক, মই কিনি আনিছিলোঁ 2000 টকাত আৰু বিক্ৰী কৰিলোঁ 2340 টকাত, মোৰ লাভ হৈছেনে কি হৈছে বোলে, লাভ হৈছে, কিমান টকা লাভ হৈছে, নিশ্চিতভাৱে 340 টকা এটা লাভ হৈছে। ইয়াৰ যদি প্ৰফিটৰ পাৰ্চেণ্টেজ উলিয়াব লগা হয়, মূল মান কিনা দামটোৰ ওপৰত ভিত্তি কৰিব, গতিকে 2000টো মই দিব লাগিব, আৰু পাৰ্চেণ্টেজৰ কাৰণে 100 এটা মাল্টিপ্লাই কৰিবই লাগিব, 100% নহয় জানো, 00 কাটি দিলোঁ, আৰু এটা 0 কটা যাব, ওপৰত থাকিলে 34, তলত থাকিলে 2 2 34 হৰণ কৰাৰ লগে লগে 17% এটা প্ৰফিট আহিব, প্ৰফিট পাৰ্চেণ্টেজ কিমান আহিব, 17%, অৰ্থাৎ এই অপশ্যন থকা এনচাৰটোৱে হ'ব শুদ্ধ এনচাৰ।
লিখিছে এজন গাখীৰৰ ব্যৱসায়ী 70 লিটাৰ গাখীৰ 630 টকাত কিনিলে 5 লিটাৰ পানী যোগ কৰি যদি প্ৰতি লিটাৰত বিক্ৰী কৰে 9 টকা কৈ তেওঁ লাভৰ শতাংশ কিমান হ'ব খুৰিছে এনেকুৱা বেপাৰী ঠকবাজ বেপাৰী থাকে ফ্ৰী অফ কষ্টত আপোনাৰ পানী যোগ কৰিব আৰু দামত বিক্ৰী কৰিব তো তাৰ লাভেই লাভ থাকে সেই হিচাপে সিহঁতে লাভৰ শতাংশটোৱেই বিচাৰিছে একেবাৰে সহজ তো কৰি থাকিব মন যায় 70 লিটাৰ গাখীৰ 630 টকাত কিনিছে কিনা দাম এটা আছে সেই কিনা দামটো কিমান 630 টকা কিমান লিটাৰ এটো লাগক নালাগক আমি লিটাৰটো দিও 70 লিটাৰ গাখীৰ বৰ্তমান আছে এই গাখীৰ কিনিছে 630 টকাত এতিয়া কৈছে কি 5 লিটাৰ পানী যোগ কৰি দিয়া হল এতিয়া আছিলে কি 70 লিটাৰ 5 লিটাৰ যদি যোগ কৰি দিয়ে 7 ওয়েটো হল পানী যোগ কৰিছে 75 লিটাৰ হৈ গল পানী গাখীৰ মিলি 75 লিটাৰ হল গাখীৰ বুলিয়ে বিক্ৰী কৰিব কিন্তু এতিয়া বিক্ৰী কৰিলে কিমান টকাকে 9 টকাকে যদি বিক্ৰী কৰে 75 লিটাৰত কিমান টকা হ'ব আমি মাল্টিপ্লাই কৰিলে গম পাই যাম বিক্ৰী কৰিব গৈ আছো গতিকে সেলিং প্ৰাইছটো ক্ষেত্ৰত মই এটো পূৰণ কৰিম 9 টকাকে 75 লিটাৰ 5 9 4505 কিলে 4 7 9 63 67 675 হিচাপত আহি যাব মই কিনিলো 630 টকাত বিক্ৰী কৰিলো 675 টকাত মোৰ এটা প্ৰফিট আহি আছে সেই প্ৰফিটটো কিমান 45 টকা এটা প্ৰফিট আহি আছে ইয়াৰ পাৰ্চেণ্টেজ যেতিয়া নেকি আমাক লাগে তো মূল কিনা দামটো আমাক লাগিব 630 টকা হিচাপত লিখা আছে পাৰ্চেণ্টেজৰ কাৰণে মই 100 এটা মাল্টিপ্লাই কৰিম উপৰ তলৰ 00 কাটা গল আৰু কাটা যাব 9ৰে 9 5 গুণ 45 9 7 9 গুণ 63 9ৰে কাটিলো আৰু এতিয়া ওপৰত থাকিলে 5 আৰু ইফালে 10 তাৰমানে হৈ গল 50 তলত থাকিলে গৈ 7 এতিয়া চাওঁ 50/7 আমাৰ এনচাৰ কোড দিয়া আছে কতটো নাই তাৰমানে আমি বুজিম ইয়াত এই দেখিছে ডি অপশ্যনটো শুদ্ধ হিচাপত লিখা আছে এইটো লিখা মানে হৈছে 7n1/7 7 গুণ 49 আৰু 1 কিমান হ'ব 50 50/7 7 এ ওপৰ কেটা সহায় কৰে কিন্তু তলতে থাকি যায় অর্থাৎ 50/7 পার্সেন্টেজ অর্থ 7n1/7 বুলি পলে মিশ্র ভগ্নাংশটো কোৱা যায় এবাৰ লিখিছে এটা পৰীক্ষাত 1100 ছাত্র আৰু 900 ছাত্রী অবতীর্ণ হয় যদি তারে 50% ছাত্র 40% ছাত্রী উত্তীর্ণ হয় তেন্তে অনুত্তীর্ণ পরীক্ষার্থীর শতাংশ নির্ণয় কৰিব লাগে বয়সৰ যি মান দি আছে 1100 জন ছাত্রই আছে তার ভিতর 50 শতাংশই পাস কৰিছে 50 শতাংশ মানে মুখে মুখে ওলাব পাৰিব 1150 শতাংশ 50% 1100 আছিলে 50% পাছ কৰিছে 50% ফেল কৰিছে ঠিক আছে তথাপিতো আমি ইয়াক লিখিম এনেকে 50% মানে 50/100 ওপৰ তলে দুটা জিৰো কাটি দিলো থাকি গল 550 গৰাকী এই হৈছে পাছ কৰা সংখ্যা তো ফেল কৰা সংখ্যা কিমান বাৰু 1100ৰ পৰা 550 গৰাকী গুজৰি গুচি যায় 550 গৰাকী আপোনাৰ কি হ'ব ফেল কৰিব আনহাতে গার্লছৰ ক্ষেত্ৰলৈকে গৈছি আহোঁ গার্লছ আছিলে 900 গৰাকী 900ৰ ভিতৰত আপোনাৰ তো 40% কি কৰিছে পাছ কৰিছে 00 ওপৰ তলৰ কাটি দিলো তাৰমানে 6 6 4 9 36 লগত 0 এই হ'ল পাছ কৰা সংখ্যা পাছ কৰিলে 360 গৰাকী তো ফেল কৰিলে কিমান তো 900ৰ পৰা 360 বিকৰি দিওঁ তাৰমানে দেখা গৈছে 0 এইটো হ'ব 4 আনহাতে হৈ যাবগৈ 835 540 গৰাকী আপোনাৰ পাছ ফেল কৰিছে এটা টোটেল ফেল কিমান চাওক 550 ল'ৰা 540 ছোৱালী ফেল কৰা পাৰ্চেণ্টেজটোহে ওলাব লাগে তো ফেল কৰিলে টোটেল ফেল হ'ল আপোনাৰ 550 540 1090 গৰাকী ইয়াৰে যদি পাৰ্চেণ্টেজ লাগে ফেল কৰাৰ তো মুঠটো লাগিব মুঠ কিমান 1100 আৰু হৈছে 900 টোটেল কৰিলে 2000 ষ্টুডেণ্ট আছিলে ঠিক আছে পাৰ্চেণ্টেজৰ কাৰণে 100 এটা মাল্টিপ্লাই কৰিবই লাগিব ওপৰ তলৰ 00 কাটি দিলো এনেকৈ আৰু এটা 0 কাটা যাব ওপৰ থাকিলে 109 তলত থাকিলে 2 2য়ে হৰণ কৰাটো অতি সহজ ওপৰৰ সংখ্যাটোক আধা বুলি কোৱা যায় 109 1ৰ আধা কিমান 50 হয়নে তো 50 আৰু 9ৰ আধা কিমান 4.5 তাৰমানে দেখা গৈছে 54.5% ফেল কৰিছে সেই হিচাপে লিখা আছে এই অপশ্যনটো শুদ্ধ এনচাৰ আৰু যিয়ে নহওক বন্ধু বান্ধৱীসকল আমাৰ একেটা কুৱেশ্যন আমাৰ বন্ধুবৰ্গই দিয়া আছিলে তো চবৰ বাবে অশেষ ধন্যবাদ নেক্সট ভিডিঅ'ৰ কাৰণে অপেক্ষা কৰক ধন্যবাদ